অভিজিতৰ সিনাকি দিয়া থনিৰ দুলালৰ অকয় ফালি থানাৰ ভিতৰতে প্ৰয়োগ কৰিছে অশ্লীল শব্দ আৰু কৰ্তব্যত থকা আৰক্ষীকো দুৰ্ব্যৱহাৰ কৰিছে এই থনিৰ দুলালে ইতিমধ্যে আমি আপোনালোকৰ দৃশ্য দেখুৱাইছো আৰু ইতিমধ্যে ক'ব লাগিব এই যে ঘটনা সংঘটিত হৈছে এই ঘটনাৰ পিছতেই কিন্তু এক প্ৰকাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছো আৰু ইতিমধ্যে আমি আপোনালোকৰ গুৰুত্বপূৰ্ণ খবৰ জনাইছো এই মুহূৰ্তত কিয়নো শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অভিজিতৰ চিনাকি দিয়া থনিৰ দুলালৰ অসভ্য থানার ভিতরতে প্রয়োগ করেছে অশ্লীল শব্দ কর্তব্যত থাকা আরক্ষীকো দুর্ব্যবহার করেছে বলে জানি গেছে যোরহাট নগরের অভিজিত পরিয়ালর পুত্রই এনে ধরনের অসভ্যালি কাণ্ড করেছে বলে জানি গেছে যোরহাট নগরের বিলাসী হোটেল দীপ্তি হোটেলের স্বত্বাধিকারের পুত্র নীলা শর্মা আর নিশা মদরাগীত মাতাল হয়ে গাড়িতে মহতিয়ায় নিয়ে ঐতিহাসিক ডিব্রুগড়ের ক্ষমা করব ঐতিহাসিক যোরহাটের ডাক বাংলার তথা দণ্ডাধীশৰ আবাসিক এলেকাৰ ৱালসহ গেট আৰু পুৱা যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰি অনাৰ সময়ত যিহেতু যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰিছে বুলি জানিব পৰা গৈছে অৰ্থাৎ শনিবাৰে আৰু সেই সময়তো কিন্তু মাতাল হৈ আছিল এইজন ব্যক্তি আৰু থানাৰ ভিতৰত যে চূড়ান্ত অসভ্যালি অশ্লীল ভাষা আৰক্ষীকো বেয়া শব্দ প্ৰয়োগ কৰিছে বুলি জানিব পৰা গৈছে আৰু দেওবাৰে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নীলাম শৰ্মাক জেললৈকে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে আৰক্ষীয়ে আমি আপোনালোকক পুনৰবাৰ জনাইছোঁ খবৰ যিহেতু এতিয়া শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অভিজিতৰ চিনাকি দিয়া এই যি ধনীৰ দুলাল আৰু সেই ধনীৰ দুলালৰ এতিয়া অকভ্যালি এতিয়া দেখিবলৈ পোৱা গৈছে থানাৰ ভিতৰতে প্ৰয়োগ কৰিছে অশ্লীল শব্দ কৰ্তব্যত থকা আৰক্ষীকো দুৰ্ব্যৱহাৰ কৰিছে বুলি জানিব পৰা গৈছে যোৰহাট নগৰৰ অভিজিত পৰিয়ালৰ অসভ্য পুত্ৰই এনে ধৰণৰ কৰ্মকাণ্ড কৰিছে যাক লৈ কিন্তু ক'ব লাগিব অঞ্চল জুৰি এক প্ৰকাৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু যোৰহাট নগৰৰ বিলাসী হোটেল দীপ্তি হোটেলৰ স্বত্বাধিকাৰৰ পুত্ৰ নীলাম শৰ্মা আৰু নিশা মদৰাগীত মাতাল হৈ গাড়ীৰে মহতিয়াই দিয়ে ঐতিহাসিক যোৰহাটৰ ডাক বাংলাৰ তথা দণ্ডাধীশৰ আৱাসিক এলেকাৰ ৱাল ইতিমধ্যে তেখেতে জানিব পৰা মতে তেখেতে মদৰাগীত মাতাল হৈ সেয়া মহতিয়াই নিছে বুলি জানিব পৰা গৈছে আৰু শনিবাৰে পুৱা যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰিছিল যেতিয়া সেই সময়তো কিন্তু মাতাল হৈ আছিল এই ব্যক্তিজন অৰ্থাৎ নীলাম শৰ্মা মাতাল হৈ আছিল বুলি জানিব পৰা গৈছে থানাৰ ভিতৰতে চূড়ান্ত অসভ্যালি কৰিছে বুলি জানিব পৰা গৈছে অশ্লীল ভাষা প্ৰয়োগ কৰিছে অশ্লীল শব্দ প্ৰয়োগ কৰিছে আৰক্ষীকো বেয়া ব্যৱহাৰ কৰিছে আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে বুলি জানিব পৰা গৈছে নীলা শৰ্মাই আৰু কালি অৰ্থাৎ দেওবাৰে যোৰহাট আৰক্ষীয়ে যেতিয়া গ্ৰেপ্তাৰ কৰিছিল সেই গ্ৰেপ্তাৰ কৰা নীলা শৰ্মাক জেললৈকে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে দেওবাৰে আমি আপোনালোকক জনাইছোঁ খবৰ অভিজিতৰ চিনাকি দিয়া ধনীৰ দুলালৰ এয়া অসভ্যালি থানাৰ ভিতৰতে অশ্লীল শব্দ প্ৰয়োগ কৰিছে কৰ্তব্যত থকা আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে যোৰহাট নগৰৰ অভিজিত পৰিয়ালৰ অসভ্য পুত্ৰই এনেধৰণৰ কৰ্মকাণ্ড সংঘটিত কৰিছে থানাৰ ভিতৰতে চূড়ান্ত অসভ্যালি কৰিছে বুলি জানিব পৰা গৈছে অশ্লীল ভাষা প্ৰয়োগ কৰিছে আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে আৰু যোৰহাট আৰক্ষীয়ে যেতিয়া কৰায়ত্ব কৰিছিল নীলাম শৰ্মাক তেতিয়া কিন্তু সেই সময়ছোৱাটো মাতাল হৈ আছিল বুলি জানিব পৰা গৈছে আৰু কালি অৰ্থাৎ দেওবাৰে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নীলাম শৰ্মাক জেললৈকে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এই ঘটনাক কেন্দ্ৰ কৰিয়ে কিন্তু এক প্ৰকাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে যি আচলতে ঘটনা সংঘটিত হৈছে থানাৰ ভিতৰতে যি চূড়ান্তভাৱে অসভ্যালি কৰিছে বুলি জানিব পৰা গৈছে অশ্লীল ভাষা প্ৰয়োগ কৰিছে আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে আৰু সেইজন নীলাম শৰ্মাক এতিয়া শেহতীয়াভাৱে যোৰহাট আৰক্ষীয়ে যেতিয়া গ্ৰেপ্তাৰ কৰিছে আৰু নীলাম শৰ্মাক এতিয়া জেললৈকে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে আমি পুনৰবাৰ জনাইছোঁ অভিজিতৰ চিনাকি দিয়া থনিৰ দুলালৰ অসভ্যালি থানাৰ ভিতৰতে অশ্লীল শব্দ প্ৰয়োগ কৰিছে কৰ্তব্যত থকা আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে যোৰহাট নগৰৰ অভিজিত পৰিয়ালৰ অসভ্য পুত্ৰই এনেধৰণৰ কৰ্মকাণ্ড সংঘটিত কৰিছে আৰু যোৰহাট নগৰৰ বিলাসী হোটেল দীপ্তি হোটেলৰ স্বত্বাধিকাৰৰ পুত্ৰ হৈছে নীলাম শৰ্মা আৰু নিশা মদৰাগীত মাতাল হৈ গাড়ীৰে মহতিয়াই নিছে ঐতিহাসিক যোৰহাটৰ ডাক বাংলাৰ তথা দণ্ডাধীশৰ আৱাসিক এলেকাৰ ৱালসহ গেট আৰু শনিবাৰে পুৱা যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰি অনাৰ সময়তো মাতাল হৈ আছিল এইজন ব্যক্তি নীলাম শৰ্মা মাতাল হৈ আছিল থানাৰ ভিতৰতে চূড়ান্ত অসভ্যালি কৰিছে বুলি জানিব পৰা গৈছে অশ্লীল ভাষা প্ৰয়োগ কৰিছে আৰক্ষী যিসকল কৰ্মৰত আৰক্ষী সেই কৰ্তব্যত থকা আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছে বুলি জানিব পৰা গৈছে আৰু কালি যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নীলাম শৰ্মাক জেললৈকে প্ৰেৰণ কৰিছে বুলি শেহতীয়াভাৱে জানিব পৰা গৈছে মেডিকেল কৰিম ৰ
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।